আজি কোনো নাই, অকলে আহিব লৈছিলোঁ, উপায় নাপায় এছিষ্টেণ্টটোক লৈ আহিলোঁ, মোৰ এছিষ্টেণ্ট হৈ আহিছে। আজি আমি যাম মাৰ্ণগাৰ লেক, এইটো নিয়াৰ নংপো আছে, তাত যাম। মই আজিলৈকে যোৱা নাই, মেপত চাইছোঁ, ফটো চাইছোঁ, ধুনীয়া হয়। আজি আমি মাৰ্ণগাৰ লেকত গৈ কি দেখোঁ তাকে দেখুৱাম, লগত থাকিব মোৰ এছিষ্টেণ্ট। বহুত ধুনীয়া ৰাস্তা, মটৰ জিপি টাইপ, কিন্তু টাৰ্ণিঙত ট্ৰাকছ থাকে, টাৰ্ণিঙত ট্ৰাকছ, টাৰ্ণিঙত ট্ৰাকছ, টাৰ্ণিঙত অলপ ভালকৈ চাই যাব লাগে, এক্সিডেণ্ট হোৱাৰ চান্সেছ বহুত থাকে। ট্ৰাকছবিলাক ৰখাই থৈ দিয়ে, স্পীডত আহিলে গম নাপায়। দীঘলীয়া ব্ৰেক পৰি গ'ল, লাষ্ট আহিছিলোঁ কেতিয়া, 30 seconds, 20 দিন হৈ গ'ল ওলাই যোৱা নাছিলোঁ, মাথা চাতে কাম কৰা নাছিলে। এতিয়া অলপ ভাল লাগিছে বাইক চলাই। ৱেলকাম টু নংপোহ, এটা হস্পিটেল আছে, হস্পিটেলটো পাৰ কৰি লেফ্ট চাইডে যাব লাগিব, ৰিভৈ ডিষ্ট্ৰিক্ট জেল, মনগড় লেক, 6.7 কিলোমিটাৰ। Feel.
Okay. Yeah, I say, Manublak. Boating was there. Able boating. Entry fees low 30 per person. Jodi apni gari rahise, gari rahile lobo extra. Again, 30 rupees parking. Jodi bike lo aisu, tetia lobo 20. But maintain koras. Lake park chikon bonaise, kon maintain koras. Yar ahi time to spend koi bole picnic koi bole kon dunia jaga. Natural, most of the kind of nehti. Dunia ka develop koi lese kute bostu jo. Thik as. Pami. Dekhwa mitya park. Dunia.